বাথৰুমত পিছল খাই গোটৰভাৱে আহত হৈছিল অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ। আৰু তাৰ পিছতেই ততাতৈয়াকৈ ডিব্ৰুগড়ৰ সঞ্জীৱনী হস্পিটেলত ভৰ্তি কৰা হয় আৰু তেখেতক ICU-ত ৰখা হৈছিল। আৰু বৰ্তমান সময়ত জানিব পৰা মতে জুবিন গাৰ্গ বৰ্তমান সুস্থ যদিও তেখেতক উন্নত চিকিৎসাৰ বাবে গুৱাহাটী আয়ুসুদ্ৰা হস্পিটেললৈ তেখেতক নিয়া হ'ব। এই ক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰী তথা অসমৰ স্বাস্থ্যমন্ত্ৰী দুয়োগৰাকীয়ে জুবিন গাৰ্গৰ উন্নত চিকিৎসাৰ বাবে প্ৰয়োজন হ'লে এয়াৰ এম্বুলেঞ্চতো নিয়াৰ ব্যৱস্থা কৰিছে। জানিব পৰা মতে বৰঝাৰ বিমানবন্দৰৰ পৰা আয়ুসুদ্ৰা হস্পিটেললৈ অনা হ'ব জুবিন গাৰ্গ। বৰ্তমান সময়ত জানিব পৰা মতে বৰঝাৰলৈ ৰাওনা হৈছে জুবিন গাৰ্গৰ সহধৰ্মিনী গৰিমা গাৰ্গ, আৰু বৰঝাৰৰ পৰা জুবিন দাক সংগ দিব তেখেতৰ পত্নী গৰিমা গাৰ্গে আৰু এটা চিকিৎসক দল। আমি সকলোৱে জুবিন দাৰ আশু আৰোগ্য কামনা কৰিলোঁ। ফেচবুকত গীতিমা মহন্ত নামৰ এগৰাকী যুৱতীয়ে লিখিছিল এটা পোষ্ট, য'ত লিখা আছিল, আজি এজন মদাহী পিছলি পৰাৰ কাৰণে গোটেই অসম তোলপাৰ। আমাৰ অসমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গক মদাহী বুলি আখ্যা দিবলৈ ক'ত সাহস পালে এইগৰাকী যুৱতীয়ে। ফেচবুকত এনেকৈ আমাৰ সকলোৰে মৰমৰ জুবিন দাক মদাহী বুলি আখ্যা দি এইগৰাকী গীতিমা মহন্তই আচলতে কি বুজাব বিচাৰিছে? গীতিমা মহন্ত নামৰ এইগৰাকী যুৱতীয়ে লিখা ফেচবুক পোষ্টটি মোৰ একেবাৰে হজম নহ'ল আৰু সেইবাবে আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। এইগৰাকী যুৱতীৰ ওপৰত কি ব্যৱস্থা কৰা হয় আপোনালোকে নিশ্চয় কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব।